আজি এক নম্বৰ প্ৰশ্নটো হৈছে এছিয়া মহাদেশৰ আটাইতকৈ জনবহুল দেশ কোনখন? আপোনালোকৰ অপচনসমূহ হৈছে ক ভাৰত, খ ইণ্ডোনেছিয়া, গ পাকিস্তান, ঘ চীন। ইয়াৰ উত্তৰটো হৈছে ক ভাৰত। দুই নম্বৰ প্ৰশ্নটো হৈছে কোনটো জীৱই লিংগ পৰিৱৰ্তন কৰিব পাৰে? আপোনালোকৰ অপচনসমূহ হৈছে ক মাছ, খ কাচ, গ মৌমাখি, ঘ অক্টোপাছ। ইয়াৰ উত্তৰটো হৈছে ঘ অক্টোপাছ। তিনি নম্বৰ প্ৰশ্নটো হৈছে কোনটো জীৱই চকু মুদিও দেখা পায়? আপোনালোকৰ অপচনসমূহ হৈছে ক সাপ, খ মাছ, গ কাচ, ঘ অক্টোপাছ। ইয়াৰ উত্তৰটো হৈছে খ মাছ। চাৰি নম্বৰ প্ৰশ্নটো হৈছে ৰাৱণৰ পত্নীৰ নাম কি আছিল? আপোনালোকৰ অপচনসমূহ হৈছে ক মন্দুদাৰী, খ কৌশল্যা, গ শান্তা, ঘ উৰ্মিলা। ইয়াৰ উত্তৰটো হৈছে গ শান্তা। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে মানুহে সকলোতকৈ প্ৰথম কোনটো ফল খাইছিল? আপোনালোকৰ অপচনসমূহ হৈছে ক আম, খ খেজুৰ, গ কঁঠাল, ঘ নাচপতি। ইয়াৰ উত্তৰটো হৈছে খ খেজুৰ। ছয় নম্বৰ প্ৰশ্নটো হৈছে এছিয়ান দেশৰ বাবে শুকান মাছৰ মুখ্য লেনদেন ক'ত? আপোনালোকৰ অপচনসমূহ হৈছে ক যোৰহাট, খ নগাঁও, গ গোলাঘাট, ঘ জাগীৰোড। ইয়াৰ উত্তৰটো হৈছে ঘ জাগীৰোড। সাত নম্বৰ প্ৰশ্নটো হৈছে ভাৰতবৰ্ষৰ আটাইতকৈ দীঘল ঘাইপথটোৰ নাম কি? আপোনালোকৰ অপচনসমূহ হৈছে ক 44 নং ৰাষ্ট্ৰীয় ঘাইপথ, খ 48 নং ৰাষ্ট্ৰীয় ঘাইপথ, গ 50 নং ৰাষ্ট্ৰীয় ঘাইপথ, ঘ 53 নং ৰাষ্ট্ৰীয় ঘাইপথ। ইয়াৰ উত্তৰটো হৈছে ক 44 নং ৰাষ্ট্ৰীয় ঘাইপথ। আঠ নম্বৰ প্ৰশ্নটো হৈছে ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত ফুলৰ উপত্যকা আছে? আপোনালোকৰ অপচনসমূহ হৈছে ক অসম, খ তামিলনাডু, গ উৰিষ্যা, ঘ উত্তৰাখণ্ড। ইয়াৰ উত্তৰটো হৈছে ঘ উত্তৰাখণ্ড। ন নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ কোনখন দেশত কাপোৰৰ ওপৰত বাতৰি কাকত ছপা কৰা হয়? আপোনালোকৰ অপচনসমূহ হৈছে ক ব্ৰিটেইন, খ স্পেইন, গ ইংলেণ্ড, ঘ ভাৰত। ইয়াৰ উত্তৰটো হৈছে খ স্পেইন দেশত। দহ নম্বৰ প্ৰশ্নটো হৈছে কোনটো জীৱই ছয় দিনলৈকে নিজৰ উশাহ বন্ধ কৰিব পাৰে? আপোনালোকৰ অপচনসমূহ হৈছে ক বিচু, খ মাছ, গ কাচ, ঘ অক্টোপাছ। ইয়াৰ উত্তৰটো হৈছে ক বিচু। এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ কোনখন দেশক তৃষ্ণাৰ দেশ বুলি কোৱা হয়? আপোনালোকৰ অপচনসমূহ হৈছে ক অষ্ট্ৰেলিয়া, খ নিউজিলেণ্ড, গ জাপান, ঘ নেডাৰলেণ্ড। ইয়াৰ উত্তৰটো হৈছে ক অষ্ট্ৰেলিয়া দেশক। বাৱন নম্বৰ প্ৰশ্নটো হৈছে ভাৰতবৰ্ষৰ কোনখন ঠাইত আপেলৰ সৰ্বাধিক উৎপাদন হয়? আপোনালোকৰ অপচনসমূহ হৈছে ক ছিকিম, খ জম্মু কাশ্মীৰ, গ ৰাজস্থান, ঘ উত্তৰ প্ৰদেশ। ইয়াৰ উত্তৰটো হৈছে খ জম্মু কাশ্মীৰ। তেওঁ নম্বৰ প্ৰশ্নটো হৈছে কোনটো গ্ৰহক পৃথিৱীৰ ভগ্নী বুলি কোৱা হয়? আপোনালোকৰ অপচনসমূহ হৈছে ক বুধ গ্ৰহ, খ মংগল গ্ৰহ, গ বৃহস্পতি গ্ৰহ, ঘ শুক্ৰ গ্ৰহ। হয়, ইয়াৰ উত্তৰটো হৈছে ঘ শুক্ৰ গ্ৰহ। চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ কোনখন দেশত সকলোতকৈ বেছি ডাকঘৰ আছে? আপোনালোকৰ অপচনসমূহ হৈছে ক চীন,
খ ভারত গ আমেরিকা ঘ জাপান ইয়াৰ উত্তৰটো হৈছে খ ভাৰত দেশত সকলোতকৈ বেছি ডাকঘৰ আছে পোন্ধৰ নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ কোনখন দেশত সকলোতকৈ বেছি পুলিচ আছে আপোনালোকৰ অপচনসমূহ হৈছে ক চীন দেশত খ ভাৰত দেশত গ আমেৰিকা দেশত ঘ জাপান দেশত ইয়াৰ উত্তৰটো হৈছে গ আমেৰিকা দেশত ষোল্ল নম্বৰ প্ৰশ্নটো হৈছে সাপ আৰু জখলা খেলৰ আৱিষ্কাৰ কোনখন দেশত হৈছিল আপোনালোকৰ অপচনসমূহ হৈছে ক ভাৰত খ আমেৰিকা গ নিউজিলেণ্ড ঘ জাপান ইয়াৰ উত্তৰটো হৈছে ক ভাৰত দেশত সোতৰ নম্বৰ প্ৰশ্নটো হৈছে কোনখন দেশত দবা খেলৰ আৱিষ্কাৰ হৈছিল আপোনালোকৰ অপচনসমূহ হৈছে ক চীন দেশত খ নৰৱে দেশত গ উত্তৰ আফ্ৰিকা দেশত ঘ ভাৰত দেশত ইয়াৰ উত্তৰটো হৈছে ঘ ভাৰত দেশত ওঠৰ নম্বৰ প্ৰশ্নটো হৈছে মানুহৰ মগজুৰ ওজন কিমান আপোনালোকৰ অপচনসমূহ হৈছে ক তেৰশৰ পৰা চৈধ্যশ গ্ৰাম খ চৈধ্যশৰ পৰা পোন্ধৰশ গ্ৰাম গ পোন্ধৰশৰ পৰা ষোল্লশ গ্ৰাম ঘ ষোল্লশৰ পৰা সোতৰশ গ্ৰাম বন্ধু বান্ধৱীসকল আমাৰ চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'ডাল লাইক কৰি দিব ধন্যবাদ ইয়াৰ উত্তৰটো হৈছে ক তেৰশৰ পৰা চৈধ্যশ গ্ৰাম আজি ঊনৈশ নম্বৰ প্ৰশ্নটো হৈছে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি ভৱনৰ মুঠ কোঠাৰ সংখ্যা কিমান আপোনালোকৰ অপচনসমূহ হৈছে ক তিনিশ দহটা খ তিনিশ বিশটা গ তিনিশ ত্ৰিশটা ঘ তিনিশ চল্লিশটা ইয়াৰ উত্তৰটো হৈছে ঘ তিনিশ চল্লিশটা আজি বিশ নম্বৰ প্ৰশ্নটো হৈছে ঘড়ী কোনখন দেশত আৱিষ্কাৰ কৰিছিল আপোনালোকৰ অপচনসমূহ হৈছে ক ভাৰত খ জাপান গ চীন ঘ ফিনলেণ্ড বন্ধু বান্ধৱীসকল ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্ট এটা কৰি জনাই দিব তেনেহ'লে নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ।